হেল্ল' এভ্ৰিৱান ৱেলকাম বেক টু অচম জি কে ইউটিউব চেনেল বন্ধুগোল আজিৰ ভিডিঅ'টিত আমি আপোনালোকৰ আগন্তুক অনুষ্ঠিত হ'ব লগা গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পৰীক্ষাৰ বাবে প্ৰয়োজনীয় কেইটামান অতিকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন আলোচনা কৰিম এই প্ৰশ্নকেইটা কেৱল গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ পৰীক্ষাৰ বাবেই নহয় আছাম পুলিচৰ যিকোনো পৰীক্ষাৰ বাবে সহায়ক হ'ব পাৰে সেয়েহে ভিডিঅ'টো শেষলৈকে ভালদৰে চাই থাকক আজিৰ ভিডিঅ'ৰ প্ৰথম কুৱেশ্যনটো হৈছে হু ফাউণ্ডেড প্ৰাৰ্থনা সমাজ প্ৰাৰ্থনা সমাজ কোনে প্ৰতিষ্ঠা কৰিছিল ইয়াৰ সুদ্ধৰটো হৈছে অপশ্যন চি আত্মাৰাম পাণ্ডুৰাং আত্মাৰাম পাণ্ডুৰাংে প্ৰাৰ্থনা সমাজ প্ৰতিষ্ঠা কৰিছিল বন্ধুসকল একত্ৰিশ মাৰ্চ ওঠৰশ সাতষষ্ঠি চনত বম্বেত আত্মাৰাং পাণ্ডুৰাঙে প্ৰাৰ্থনা সমাজ প্ৰতিষ্ঠা কৰিছিল নেক্সট প্ৰশ্নটো হৈছে হুৱেৰ ইজ দ্য চান টেম্পল চিটুৱেটেড সূৰ্য মন্দিৰ ক'ত অৱস্থিত ইয়াৰ সুদ্ধৰটো হৈছে অপশ্যন ডি কনাৰ্ক কনাৰ্কত সূৰ্য মন্দিৰ অৱস্থিত এই সূৰ্য মন্দিৰ নৰসিংহদেৱে বাৰশ পঞ্চাছ খ্ৰীষ্টাব্দত নিৰ্মাণ কৰিছিল নেক্সট প্ৰশ্নটো হৈছে হু আজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান টু গ' ইন টু স্পেচ মহাকাশলৈ যোৱা প্ৰথম ভাৰতীয় কোন আছিল সুন্দৰটো হৈছে অপশ্যন বি ৰাকেশ শৰ্মা মহাকাশলৈ যোৱা প্ৰথম ভাৰতীয় ব্যক্তিগৰাকী আছিল ৰাকেশ শৰ্মা ৰাকেশ শৰ্মাই তিনি এপ্ৰিল ঊনৈছশ চৌৰাশী চনত মহাকাশত প্ৰথম পদাৰ্পণ কৰিছিল নেক্সট কুৱেশ্যনটো চাওঁ হু আজ দা ভাইচৰয় অৱ ইণ্ডিয়া এট দ্য টাইম অৱ এষ্টাব্লিছমেণ্ট অৱ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ভাৰতীয় জাতীয় কংগ্ৰেছ গঠন হোৱাৰ সময়ত ভাৰতৰ ভাইচৰয় কোন আছিল অপশ্যন ডি লৰ্ড ডাফেৰিন ভাৰতীয় জাতীয় কংগ্ৰেছ গঠন হোৱাৰ সময়ত ভাৰতৰ ভাইচৰয় আছিল লৰ্ড ডাফেৰিন বন্ধুসকল ভাৰতীয় জাতীয় কংগ্ৰেছ গঠন হৈছিল ঊনৈছশ পঁচাশী চনত নেক্সট প্ৰশ্নটো হৈছে হু আজ ডা ফাৰ্ষ্ট ইণ্ডিয়ান ৰুলাৰ হু হেড টেৰিটৰি আউটচাইড ইণ্ডিয়া ভাৰতৰ বাহিৰত ভূখণ্ড থকা প্ৰথম ভাৰতীয় শাসক কোন আছিল সুতৰটো হৈছে অপশ্যন চি কনিষ্ক ভাৰতৰ বাহিৰত ভূখণ্ড থকা প্ৰথম ভাৰতীয় শাসকজন আছিল কনিষ্ক বন্ধুসকল আপোনালোকে মনত ৰাখি থ'ব কনিষ্ক আছিল কুখান বংশৰ শ্ৰেষ্ঠ ৰজা নেক্সট প্ৰশ্নটো চাওঁ কুৱেশ্যন নম্বৰ ছিক্স হুৱেৰ ৱেৰ দ্যা হাইমন্ছ অৱ ৰিগ বেদা কম্প'ষ্ট ঋগবেদৰ গীতসমূহ ক'ত ৰচনা কৰা হৈছিল ইয়াৰ সুন্দৰটো হৈছে অপশ্যন এ পাঞ্জাৱ ঋগবেদৰ গীতসমূহ পাঞ্জাৱত ৰচনা কৰা হৈছিল নেক্সট কুৱেশ্যনটো হৈছে হু হাজ দ্য মেইন মেইল গড ৱাৰ্ছিপ বাই ইণ্ডাছ পিপুল হিন্দু লোকসকলে পূজা কৰা প্ৰধান ঈশ্বৰ কোন আছিল ইয়াৰ সূৰ্ত হৈছে অপশ্যন এ লৰ্ড শিৱ বন্ধুকল ইয়াত বিষ্ণু হৈ আছে ইয়াত লৰ্ড শিৱ হ'ব লাগিছিলে হিন্দু লোকসকলে পূজা কৰা প্ৰধান ঈশ্বৰ আছিল ভগৱান শিৱ নেক্সট কুৱেশ্যনটো হৈছে হুইচ অব দ্য ফলয়িং ইজ দ্য ৱৰ্ল্ড লাৰ্জেষ্ট পেনিচুলা তলৰ কোনটো উপদ্বীপ বিশ্বৰ আটাইতকৈ ডাঙৰ উপদ্বীপৰ অপশ্যন চি আৰবিয়া আৰবিয়া উপদ্বীপটোৱে হৈছে বিশ্বৰ আটাইতকৈ ডাঙৰ উপদ্বীপ নেক্সট প্ৰশ্নটো হৈছে হুইটছ অব দ্য ফলয়িং পাছ হেজ বিন ক্ৰিয়েটেড বাই দ্য ইণ্ডাছ ৰিভাৰ তলৰ কোনটো পাছ হিন্দু নদীৰ দ্বাৰা সৃষ্টি হৈছে উত্তৰটো চেপচন ডি বানীহাল পাছ বানীহাল পাছটো হিন্দু নদীৰ দ্বাৰা সৃষ্টি হৈছে নেক্সট কুৱেশ্যনটো হৈছে কুৱেশ্যন নম্বৰ টেন ইন হুইচ স্পেয়াৰ অজন লেয়াৰ ডেপ্লিচন ইজ ফাউণ্ড কোনটো গোলকত ওজন স্তৰৰ ক্ষয় পোৱা যায় উত্তৰটো চেপচন বি ষ্টেটফিয়াৰ ষ্টেটছফিয়াৰত ওজন স্তৰৰ ক্ষয় পোৱা যায় নেক্সট প্ৰশ্নটো হৈছে দ্য ডেপ্লিচন ইন দ্য অজন লেয়াৰ ইজ কজড বাই ওজন স্তৰত হোৱা হ্ৰাসৰ কাৰণ কি সুদ্ৰটোৰ ডিচেপশ্যন ডি ক্ল'ৰ'ফ্লোৰ'কাৰন ওজন স্তৰত হোৱা ক্ষয় বা হ্ৰাসৰ কাৰণ হৈছে ক্লোৰ'ফ্লৰ'কাৰন নেক্সট কুৱেশ্যনটো চাওঁ কুৱেশ্যন নম্বৰ টুৱেলভ হুইচ অফ দ্য ফলয়িং ইমেজিনিয়েৰী লাইন অলমষ্ট ডিভাইড ইণ্ডিয়া ইন টু টু ইকুৱেল পাৰ্টছ তৰ কোনটো কাল্পনিক ৰেখাই ভাৰতক প্ৰায় দুটা সমান ভাগত বিভক্ত কৰে সুদ্ৰটো ডিচেপশ্যন বি ট্ৰপিক অৱ কেঞ্চাৰ ট্ৰপিক অৱ কেঞ্চাৰ ৰেখাডালে ভাৰতক প্ৰায় দুটা সমান ভাগত বিভক্ত কৰিছে নেক্সট কুৱেশ্যনটো হৈছে হুৱেৰ ইজ দ্য লুকটাক লেক ছিটুৱেটেড লুক্টক হ্ৰদ ক'ত অৱস্থিত উত্তৰটো হৈছে অপশ্যন চি মণিপুৰ লুপ্ত হ্ৰদ মণিপুৰত অৱস্থিত নেক্সট কুৱেশ্যনটো হৈছে হুইচ অফ দ্য ফলয়িং ৱাটাৰ বডিজ ছেপাৰেট দ্য আন্দামান ফ্ৰম দ্য নিকোবৰ তলৰ কোনটো জলভাগে আন্দামানক নিকোবৰৰ পৰা পৃথক কৰে উত্তৰতৰ ডিচ অপশ্যন চি টেন ডিগ্ৰী চেনেল টেন ডিগ্ৰী চেনেল নামৰ জলভাগটোৱে আন্দামানক নিকোবৰৰ পৰা পৃথক কৰে নেক্সট কুৱেশ্যনটো হৈছে হুইচ অফ দ্য ফলয়িং ৰিভাৰ হেজ দ্য লাৰ্জেষ্ট ৰিভাৰ বেচিন ইন ইণ্ডিয়া তলৰ কোনখন নদীৰ ভিতৰত ভাৰতৰ ভিতৰত সৰ্বাধিক নদী অৱবাহিকা আছে উত্তৰত হৈছে অপশ্যন বি দ্য গংগা গংগা নদী ভাৰতৰ ভিতৰত সৰ্বাধিক নদী অবাহিকা আছে নেক্সট কুৱেশ্যনটো হৈছে হুইটছ অব দ্য ফলয়িং প্লেচেছ ৰিচিভছ দ্য হায়েষ্ট ৰেইনফল ইন দ্য ৱৰ্ল্ড তলৰ কোনটো ঠাইত বিশ্বৰ ভিতৰতে সৰ্বাধিক বৰষুণ হয় সোতৰটো হৈছে অপশ্যন চি মৌচিনৰাম মেঘালয়ৰ মৌচিনৰামত বিশ্বৰ ভিতৰত সৰ্বাধিক বৰষুণ হয় নেক্সট কুৱেশ্যনটো হৈছে দ্য ৰিভাৰ নৰ্মদা ইজ অৰিজিনেট ফৰ্ম নৰ্মদা নদীৰ উৎপত্তি ক'ত নিহিত হৈ আছে উত্তৰত অপশ্যন বি অমৰকণ্টক নৰ্মদা নদীৰ উৎপত্তি মধ্যপ্ৰদেশৰ অমৰকণ্টক ৰেঞ্জৰ পৰা হৈছে নেক্সট কুৱেশ্যনটো হৈছে হুইচ ওৱান অৱ দ্য ফলয়িং লেকছ ইজ এ ছল্ট ৱাটাৰ লেক তলৰ কোনটো হ্ৰদ নিমখীয়া প্ৰাণীৰ হ্ৰদ উত্তৰ ডিচ অপশ্যন এ চাম্ভাৰ ছাম্ভাৰ হ্ৰদটো হৈছে নিমখীয়া প্ৰাণীৰ হ্ৰদ বন্ধুসকল এই চাম্বাৰহঁত ৰাজস্থানত অৱস্থিত আপোনালোকে এই কথাটো মনত ৰাখি থ'ব নেক্সট কুৱেশ্যনটো হৈছে দ্য হাইষ্ট পিক ইন দ্য ইষ্টাৰ্ণ ঘাট ইজ পূব ঘাটৰ সৰ্বোচ্চ শৃংগটো হ'ল উত্তৰ দৃষ্টি অপশ্যন বি মহেন্দ্ৰগিৰি পূব ঘাটৰ সৰ্বোচ্চ শৃংগটো হৈছে মহেন্দ্ৰগিৰি শৃংগ নেক্সট কুৱেশ্যনটো হৈছে মাইখাও বীচ ইজ লোকেটেড ইন হুইচ কাণ্ট্ৰি মাইখাও সাগৰ টীৰ কোনখন দেশত অৱস্থিত

আমাৰ ওচৰ পাজৰৰ যিমানবোৰ অফলাইন ষ্ট'ৰ আছে সেই সকলোবোৰ ভিজিট কৰি আপোনালোকৰ বাবে এই পি ডি এফবোৰ আমি তৈয়াৰ কৰিছোঁ এই কিতাপবোৰত আপোনালোকে অফলাইনৰ পৰা কিনি অনা কিতাপৰ দৰেই আপোনালোকে সকলোবোৰ বস্তু পাব সেয়েহে যদি কাৰোবাৰ এই কিতাপবোৰ বা পি ডি এফবোৰ প্ৰয়োজন হয় তেনেহ'লে আপোনালোকৰ স্ক্ৰীণত থকা নম্বৰটোত আমাক হোৱাটচআপ কৰি এই পি ডি এফ ই বুকবোৰ আমাৰ পৰা লৈ ল'ব পাৰিব নেক্সট কুৱেশ্যনটো আগবাঢ়ো কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱানটো হৈছে হু এমং দ্য ফলয়িং প্ৰপজ ডেট দ্য ইউনিভাৰ্ছ ইজ ইন দ্য ষ্টি ডি ষ্টিট তলৰ কোনে বিশ্ব ব্ৰহ্মাণ্ডখন স্থিৰ অৱস্থাত আছে বুলি প্ৰস্তাৱ দিছিল উত্তৰতৰটো হৈছে অপশ্যন ডি ফ্ৰেড হোৱেল ফ্ৰেড হোৱেলে বিশ্ব ব্ৰহ্মাণ্ডখন স্থিৰ অৱস্থাত আছে বুলি প্ৰস্তাৱ দিছিল নেক্সট কুৱেশ্যনটো চাওঁ কুৱেশ্যন নম্বৰ টুৱেণ্টি টু হুইচ ষ্টাৰ ইজ দ্য কুলেষ্ট বেজড অন কালাৰ ৰঙৰ ওপৰত ভিত্তি কৰি কোনটো তৰা আটাইতকৈ শীতল উত্তৰটোৰ দিছে অপশ্যন চি ৰেড ৰঙৰ ওপৰত ভিত্তি কৰি ৰঙা ৰঙৰ তৰাবোৰ আটাইতকৈ শীতল নেক্সট কুৱেশ্যনটো হৈছে লক্ষ্যচেন ইজ এছিয়েটেড উইথ হুইটছ অব দ্য ফলিং স্পৰ্ট লক্ষ্যহেন তলৰ কোনটো খেলৰ লগত জড়িত উত্তৰত হৈছে অপশ্যন ডি বেডমিণ্টন লক্ষ্যহেন বেডমিণ্টন খেলৰ সৈতে জড়িত নেক্সট কুৱেশ্যনটো হৈছে হুৱেট ইজ দ্য হেড কোৱাৰ্টাৰ অব দ্য ইণ্টাৰনেশ্যনেল হকী ফেডাৰেশ্যন এফ আই এইচ লোকেটেড আন্তঃৰাষ্ট্ৰীয় হকী ফেডাৰেচনৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত উত্তৰটোৰ দিছে অপশ্যন বি ছুইজাৰলেণ্ড ছুইজাৰলেণ্ডৰ লৌচানত আন্তঃৰাষ্ট্ৰীয় হকী ফেডাৰেচনৰ মুখ্য কাৰ্যালয় অৱস্থিত বন্ধুসকল আন্তঃৰাষ্ট্ৰীয় হকী ফেডাৰেচন অৰ্থাৎ এফ আই এইচ স্থাপন হৈছিলে ঊনৈছশ চৌবিছ চনত আপোনালোকে এই কথাটো মনত ৰাখি থ'ব নেক্সট প্ৰশ্নটো হৈছে হুৱেন ইজ নেশ্যনেল গাৰ্ল চাইল্ড ডে অবজাৰ্ভ এনুৱেলী ইন ইণ্ডিয়া ভাৰতত বছৰি কেতিয়া ৰাষ্ট্ৰীয় কন্যা শিশু দিৱস পালন কৰা হয় উত্তৰটো হৈছে অপশ্যন এ টুৱেণ্টি ফ'ৰ জানুৱাৰী ভাৰতত প্ৰতি বছৰে চৌব্বিছ জানুৱাৰী তাৰিখে ৰাষ্ট্ৰীয় কন্যা শিশু দিৱস পালন কৰা হয় নেক্সট প্ৰশ্নটো হৈছে হুৱেন ইজ দ্য হিন্দী দিৱস অবজাৰ্ভ এনুৱেলী প্ৰতি বছৰে হিন্দী দিৱস কেতিয়া পালন কৰা হয় সুদ্ধৰটোৰটো হৈছে অপশ্যন ডি ফ'ৰ্টিন ছেপ্টেম্বৰ ভাৰতত প্ৰতি বছৰে চৈধ্য ছেপ্তেম্বৰ তাৰিখে হিন্দী দিৱস পালন কৰা হয় নেক্সট প্ৰশ্নটো হৈছে হু ইজ দ্য অথৰ অৱ দ্য বুক পাথৱে টু গড পাথৱে টু গড নামৰ গ্ৰন্থখনৰ লিখক কোন সুধৰটো হৈছে অপশ্যন বি মহাত্মা গান্ধী পাথৱে টু গড নামৰ গ্ৰন্থখনৰ লিখক হৈছে মহাত্মা গান্ধী নেক্সট প্ৰশ্নটো হৈছে হুইটছ অফ দ্য ফলয়িং ইজ নট এ প্লেণ্টেশ্যন ক্ৰপ দলৰ কোনটো বাগিচাৰ শস্য নহয় সোতৰ ডিচেপশ্যন দি হুৱেট হুৱেট বা ঘেঁহু বাগিচাৰ শস্য নহয় নেক্সট প্ৰশ্নটো হৈছে নিচাগন্ধী এৱাৰ্ড ইজ ৰিলেটেড টু হুইটছ ষ্টেট গভৰ্ণমেণ্ট নিচাগন্ধি বঁটা কোনখন ৰাজ্য চৰকাৰৰ লগত জড়িত সোতৰটো ডিচেপশ্যন দি কেৰালা নিচাকন্ধি বঁটা কেৰালা ৰাজ্যখনৰ লগত জড়িত নেক্সট প্ৰশ্নটো হৈছে হোৱাট ইজ দ্য প্ৰাইমেৰী চ'ৰ্চ অৱ এনাৰ্জি ইন এন ইক' ছিষ্টেম পৰিৱেশতন্ত্ৰত শক্তিৰ প্ৰাথমিক উৎস কি হৈছে অপশ্যন বি ছানলাইট বা সূৰ্যৰ পোহৰ পৰিৱেশতন্ত্ৰত শক্তিৰ প্ৰাথমিক উৎস হৈছে সূৰ্যৰ পোহৰ নেক্সট প্ৰশ্নটো হৈছে হুইচ অফ দ্য ফলয়িং ইজ এ ৱাটাৰ চলিউবুল ভিটামিন তলৰ কোনটো ভিটামিন পানীত দ্ৰৱণীয় উদ্ধাৰটো হৈছে অপশ্যন বি ভিটামিন চি চি ভিটামিন পানী দ্ৰৱণীয় বন্ধুসকল ভিটামিন চিক আমি এছকাৰ্বিক এচিড বুলিও জানো নেক্সট প্ৰশ্নটো হৈছে হুৱেৰ ইজ দ্য কৰ্পৰেট অফিচ অৱ আৰ বি এল বেংক লোকেটেড আৰ বি এল বেংকৰ কৰ্পৰেট কাৰ্যালয় ক'ত অৱস্থিত উদ্ধাৰটো হৈছে অপশ্যন বি মুম্বাই আৰ বি এল বেংকৰ কৰ্পৰেট কাৰ্যালয় মুম্বাইত অৱস্থিত নেক্সট প্ৰশ্নটো হৈছে হু এমং দ্য ফলয়িং নেভাৰ বিকাম দ্য ভাইচ প্ৰেছিডেণ্ট অৱ ইণ্ডিয়া তলৰ কোন কেতিয়াও ভাৰতৰ উপ ৰাষ্ট্ৰপতি হোৱা নাছিল ইয়াৰ সুদ্ধতৰটো হৈছে অপশ্যন চি গুলজাৰিলাল নন্দ গুলজাৰিলাল নন্দ কেতিয়াও ভাৰতৰ উপ ৰাষ্ট্ৰপতি হোৱা নাছিল নেক্সট প্ৰশ্নটো হৈছে হোৱাট ইজ নৌন এজ জইন লিটাৰেচাৰ জইন সাহিত্য বুলি কাক জনা যায় সুদ্ধপশ্যন এ ত্ৰিপিটক্স ত্ৰিপিটকসমূহক জৈন সাহিত্য বুলিও জনা যায় নেক্সট কুৱেশ্যনটো হৈছে কুৱেশ্যন নম্বৰ থাৰ্টি ফাইভ হু ৱাজ দ্য টাউন প্লেনাৰ অৱ চণ্ডীগড় চণ্ডীগড়ৰ টাউন প্লেনাৰ কোন আছিল সুদৰ ডিচ অপশ্যন চি লে কৰ্বুচিয়াৰ চণ্ডীগড়ৰ টাউন প্লেনাৰ আছিল লে কৰ্বুচিয়াৰ নেক্সট কুৱেশ্যনটো হৈছে হোৱাট ইজ দ্য কাৰি অৱ গ্ৰীচ গ্ৰীচৰ মুদ্ৰা কি ইয়াৰ সুদৰ দিছে অপশ্যন ডি ইউৰো গ্ৰীছৰ মুদ্ৰা হৈছে ইউৰো নেক্সট কুৱেশ্যনটো হৈছে টাকা ইজ দ্য কাৰি অব হুইচ কাণ্ট্ৰি টাকা কোন দেশৰ মুদ্ৰা ইয়াৰ সুন্দৰটো অপশ্যন বি বাংলাদেশ টাকা হৈছে বাংলাদেশৰ মুদ্ৰা নেক্সট প্ৰশ্নটো হৈছে হুইচ অব দ্য ফলয়িং ইজ অলছ' কল্ড ট্ৰাঞ্চলেটৰ দলৰ কোনটোক অনুবাদক বুলিও কোৱা হয় সুন্দৰটো অপশ্যন ডি লেংগুৱেজ প্ৰচেছৰ লেংগুৱেজ প্ৰচেছৰটোক অনুবাদক বুলিও কোৱা হয় নেক্সট কুৱেশ্যনটো হৈছে নিউমিচমেটিক্স ইজ দ্য ষ্টাডি অৱ নিউমিচমেটিক্স নিম্নুক্ত কোনটো বিষয়ৰ অধ্যয়ন উত্তৰটো হৈছে অপশ্যন এ কইন্স কইন্স বা মুদ্ৰাৰ বিষয়ে যিটো বিষয়ত অধ্যয়ন কৰা হয় সেই বিষয়টোক নিউমিচমেটিকছ বুলি কোৱা হয় বন্ধুসকল আজিৰ ভিডিঅ'ৰ শেষৰ প্ৰশ্নটো হৈছে দ্য টেলিফোন ৱাজ ইনভেণ্টেড বাই টেলিফোন কোনে আৱিষ্কাৰ কৰিছিল ইয়াৰ সুন্দৰটো চেপচন দি আলেকজেণ্ডাৰ গ্ৰাহাম্বেল আলেকজেণ্ডাৰ গ্ৰাহাম্বেলে চৈধ্য ফেব্ৰুৱাৰী ওঠৰশ ছয়সত্তৰ চনত টেলিফোন আৱিষ্কাৰ কৰি প্ৰথম উলিয়াইছিল বন্ধুসকল আজিৰ ভিডিঅ'টো আপোনালোকৰ বাবে ইনফৰ্মেটিভ হ'লে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু এনেধৰণৰ আৰু ভিডিঅ'ৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলাইকণটো দবাই দিব ধন্যবাদ